টাইম এইটলৈ আমাৰ এই 64তম মানে ৰাস মহোৎসৱ আগন্তুক 19 তাৰিখৰ পৰা আমাৰ আৰম্ভ হ'ব 7-দিনীয়া কাৰ্যসূচীৰে। আৰু এই কাৰ্যসূচী আমাৰ বাৰ্ণাঢ্য বাৰে ৰহণীয়া কাৰ্যসূচী, আমি ইয়াত উদযাপন কৰিম সাংস্কৃতিক আমাৰ যিটো মেইন পূজা থাকিব তাৰ ওপৰে সাংস্কৃতিক যি আয়োজন আছে, আমাৰ গীত মাত নৃত্য বা আমাৰ যি সংগীত শিল্পী আমন্ত্ৰিত সংগীত শিল্পীৰ দ্বাৰা সংগীত পৰিৱেশনকে আদি কৰি থিয়েটাৰ মানে আমাৰ ইয়াত চলিব, তাৰ উপৰি আমাৰ চাৰ্কাছ থাকিব আৰু বিভিন্ন কাৰ্যসূচী আমাৰ থাকিব। এইবিলাক কাৰ্যসূচীলে আমি 7-দিনীয়া কাৰ্যসূচীৰে মানে কোভিড প্ৰটকল মানি যিখিনি আমাৰ চৰকাৰীভাৱে SOP নিৰ্ধাৰিত কৰি দিয়া আছে এই SOPখিনি মানি আমি আমাৰ এই কাৰ্যসূচীটো চলাই নিয়াৰ কাৰণে আমি যোজনা চলাইছোঁ। আৰু আপোনালোকে দেখিছে আমাৰ পূৰ্ণ প্ৰস্তুতি চলি আছে, বিভিন্ন কাম কাজত আমাৰ বিভিন্ন আমাৰ যিটো মূৰ্তি শিল্পৰ যিটো শিল্পী আহি আমাৰ মূৰ্তিৰ কাম কাজ কৰি আছে, ইপিনে আমাৰ এখন পাৰ্ক আছে, পাৰ্কত কাম কাজ চলি আছে, বিভিন্ন যি ফেঞ্চিং চেঞ্চিং আদি কৰি আছে আমাৰ এইবিলাকৰ কাম কাজ চলি আছে। আৰু আমাৰ ইয়াত আমি যিটো ৰাস মহোৎসৱ উদযাপন কৰোঁ, এই ৰাস মহোৎসৱটো আমাৰ অলপ অইনঠাইৰ তুলনাত ব্যতিক্ৰম হয়। এই ব্যতিক্ৰম এটা কাৰণতে হয় যে ইয়াত আমি বিভিন্ন জাতি জনগোষ্ঠীৰে মানে ভৰা এখন সৰু ঠাই, মানে কিছু পৰিমাণে ক'ব গ'লে আমি অনুন্নত ঠাইতে পৰোঁ, কিন্তু তথাপিও আমাৰ ইয়াত এটা বহুত ভাল বস্তু আছে। সেই ভাল বস্তুটো হৈছে যে আমাৰ মানে এই অনুষ্ঠানখন আমি আমাৰ ইয়াতে মহম্মদীয়ান মানুহ যথেষ্টখিনি আছে, মই নিজেও এজন মহম্মদীয়ান মানুহ, গতিকে আমি ইয়াতে মহম্মদীয়ান মানুহখিনি আমি পূৰ্ণ সহযোগিতা আগবঢ়াওঁ। বিশেষকৈ এই অনুষ্ঠানটোক আমি ধৰ্মীয় অনুষ্ঠান হিচাপে নাভাবি আমাৰ এই অঞ্চলৰ সমন্বয়ৰ এটা মানে চানেকি বুলিহে আমি ধৰিলে ইয়াত অশেষ মানে কাম কাজ কৰোঁ বা অনুষ্ঠানটো শান্তিপূৰ্ণভাৱে যাতে পাৰ কৰি নিব পাৰি তাৰ কাৰণে আমি চেষ্টা চলাওঁ। এইবেলি আমাৰ 64তম কাৰ্যসূচী কি বুলি কৈ চলি আছে, প্ৰস্তুতি এতিয়া মানে টুংকত চলিছে, মোটামুটি নাইয়ে বেছি চলিয়ে আছে, বৰ্তমান কাৰ্যসূচী ভালেই বুলি ক'ব পাৰি। এতিয়া মোটামুটি আগবাঢ়িছে, বেছিদিন নাইয়ে, এতিয়া অলপ কাম বাকী আছে আৰু বাকীখিনিতো আগবাঢ়িছে। কাৰ্যসূচী মানে বিশেষ আমি এনেকুৱা লোৱা নাই, কিন্তু কাৰ্যসূচী সাংস্কৃতিক সন্ধিয়া আছে, নাটক থাকিব, তাৰপিছত ঢুলীয়া থাকিব আৰু থিয়েটাৰ প্ৰদৰ্শন থাকিব আৰু চাৰ্কাছ থাকিব। এইখিনি টাইম এইটলৈ আমাৰ এই 64তম মানে ৰাস মহোৎসৱ আগন্তুক 19 তাৰিখৰ পৰা আমাৰ আৰম্ভ হ'ব 7-দিনীয়া কাৰ্যসূচীৰে। আৰু এই কাৰ্যসূচী আমাৰ বাৰ্ণাঢ্য বাৰে ৰহণীয়া কাৰ্যসূচী, আমি ইয়াত উদযাপন কৰিম সাংস্কৃতিক আমাৰ যিটো মেইন পূজা থাকিব তাৰ ওপৰে সাংস্কৃতিক যি আয়োজন আছে, আমাৰ গীত মাত নৃত্য বা আমাৰ যি সংগীত শিল্পী আমন্ত্ৰিত সংগীত শিল্পীৰ দ্বাৰা সংগীত পৰিৱেশনকে আদি কৰি থিয়েটাৰ মানে আমাৰ ইয়াত চলিব, তাৰ উপৰি আমাৰ চাৰ্কাছ থাকিব আৰু বিভিন্ন কাৰ্যসূচী আমাৰ থাকিব। এইবিলাক কাৰ্যসূচীলে আমি 7-দিনীয়া কাৰ্যসূচীৰে মানে কোভিড প্ৰটকল মানি যিখিনি আমাৰ চৰকাৰীভাৱে SOP নিৰ্ধাৰিত কৰি দিয়া আছে, এই SOPখিনি মানি আমি আমাৰ এই কাৰ্যসূচীটো চলাই নিয়াৰ কাৰণে আমি যোজনা চলাইছোঁ। আৰু আপোনালোকে দেখিছে আমাৰ পূৰ্ণ প্ৰস্তুতি চলি আছে, বিভিন্ন কাম কাজত আমাৰ বিভিন্ন আমাৰ যিটো মূৰ্তি শিল্পৰ যিটো শিল্পী আহি আমাৰ মূৰ্তিৰ কাম কাজ কৰি আছে, ইপিনে আমাৰ এখন পাৰ্ক আছে, পাৰ্কত কাম কাজ চলি আছে, বিভিন্ন যি ফেঞ্চিং চেঞ্চিং আদি কৰি আছে আমাৰ এইবিলাকৰ কাম কাজ চলি আছে। আৰু আমাৰ ইয়াত আমি যিটো ৰাস মহোৎসৱ উদযাপন কৰোঁ, এই ৰাস মহোৎসৱটো আমাৰ অলপ অইনঠাইৰ তুলনাত ব্যতিক্ৰম হয়। এই ব্যতিক্ৰম এটা কাৰণতে হয় যে ইয়াত আমি বিভিন্ন জাতি জনগোষ্ঠীৰে মানে ভৰা এখন সৰু ঠাই, মানে কিছু পৰিমাণে ক'ব গ'লে আমি অনুন্নত ঠাইতে পৰোঁ, কিন্তু তথাপিও আমাৰ ইয়াত এটা বহুত ভাল বস্তু আছে। সেই ভাল বস্তুটো হৈছে যে আমাৰ মানে এই অনুষ্ঠানখন আমি আমাৰ ইয়াতে মহম্মদীয়ান মানুহ যথেষ্টখিনি আছে, মই নিজেও এজন মহম্মদীয়ান মানুহ, গতিকে আমি ইয়াতে মহম্মদীয়ান মানুহখিনি আমি পূৰ্ণ সহযোগিতা আগবঢ়াওঁ। বিশেষকৈ এই অনুষ্ঠানটোক আমি ধৰ্মীয় অনুষ্ঠান হিচাপে নাভাবি আমাৰ এই অঞ্চলৰ সমন্বয়ৰ এটা মানে চানেকি বুলিহে আমি ধৰিলে ইয়াত অশেষ মানে
কাম কাজ করো বা অনুষ্ঠানটো শান্তিপূর্ণভাবে যাতে পার করে নিব পারি তার কারণে আমি চেষ্টা চলাও। এইবেলি আমার সুস্বাস্থ্যজন কার্যসূচী কি বলি চলি আছে, প্রস্তুতি এটা মানে টুঙ্কত চলিছে, মোটামুটি নাইয়ে বেছে চলিয়ে আছে, বর্তমান কার্যসূচী ভালে এইবুলি কব পারি। এতিয়া মোটামুটি আগবাড়িছে, বেশিদিন নাই, এতিয়া অলপ কাম বাকি আছে আর বাকিখিনিতো আগবাড়িছে। কার্যসূচী মানে বিশেষ আমি এনেকুৱা লওয়া নাই, কিন্তু কার্যসূচী সাংস্কৃতিক সন্ধ্যা আছে, নাটক থাকিব, তারপর ঢুলিয়া থাকিব, আর থিয়েটার প্রদর্শন থাকিব, আর সার্কাস থাকিব, এইখানে